ফালৰ পৰা যদি আহে মানে জে এন বিটৰ ফালৰ পৰা হয় ত' জি এন বিতৰ ফালৰ পৰা যদি আহে তেন্তে একেবাৰে ডেইলী বজাই এনেকৈ সোমাই আহিব আৰু সোমাই পিনি এইফালে ব্ৰাদাৰ্ছ দেখিব আপোনালোকে এখন মাৰ্কেট এইখন দোকান বহুত পুৰণা দোকান হয় সেইখন আপোনালোকে মনত ৰাখিব পাৰে আৰু এইদৰে আপোনালোকে যদি সোমাই যায় ইফালে গুচি যাব নিউ মাৰ্কেট আৰু এই নিউ মাৰ্কেটৰ এই ৰাস্তাটোতে যদি আপোনালোকে সোমাই যায় একেবাৰে সন্মুখতে মানে ৰাইট হেণ্ড চাইডত আপোনালোকে এই দোকানখন পাই যাব তো একেবাৰে ইয়াৰ পৰা ষ্টাৰ্টিং হৈছে সেই তাললৈকে আমাৰ যোনে আহিব ইয়াত আপুনি ঘৰ ডেক'ৰেশ্যনৰ কাৰণেই হওক ইয়াত ঘৰ সজাবলৈ হওক যেনেকৈ হওক আমি ৰেটটো যিটো জেনুৱ আছে আমি সেইটো প্ৰাইজে লওঁ আমি ৰিটেইলবোৰৰ নিচিনা আপোনাৰ দহ টকা বেছিকৈ নলওঁ আপুনি আহিব আমাৰ ইয়াত আমি চাই ল'ব তই মাৰি ল'ব আমি ৰেট আপুনি প্ৰস্তাৱ পাব নমস্কাৰ বন্ধু অকল মই ধুবস আৰু কৰ্ম জীৱনৰ অন্য ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু বিশ্বকৰ্মা পূজাৰ সকলোকে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ ত' যিহেতুকে আজিকালি আজি যিহেতুকে বিশ্বকৰ্মা পূজাটো সেইটো কাৰণে অকণমান ভিডিঅ'টো অকণমান স্পেচিয়েল হ'ব বিশ্বকৰ্মা স্পেচিয়েল আৰু লগতে দুৰ্গা পূজা যিহেতুকে আহি আছে দুৰ্গা পূজা স্পেচিয়েল আৰু সদায় কাৰণে স্পেচিয়েল এই ভিডিঅ'টো ত' যিমান পাৰে প্ৰথমতে আপোনালোকক জনাই দিছোঁ যে আপোনালোকে শ্বেয়াৰ কৰিব কাৰণ যদিহে আমাৰ নিজৰ ঘৰখন যদি সুসজ্জিত কৰি তুলিবলগীয়া হয় তেন্তে আমি কি কৰিব লাগিব তো তাৰ কাৰণে কিছুমান খুব ধুনীয়া আজি আপোনালোক কিছুমান শ্ব'পিছ বা এনে কিবা এটা স্পেচিয়েল কিবা এটা দেখুৱাবলৈ গৈ আছোঁ যিটো নেকি ষ্টাৰ্টিং হ'ব মাত্ৰ বিশ টকাৰ আপোনালোকে আপ টু একদম পোন্ধৰশ ষোল্লশ বহুত হাই প্ৰাইচলৈকে আছে কিন্তু বিছ টকাৰ পৰাই এখন এনেকুৱা এটা হল এখন হলছেল মাৰ্কেটত আহিছো মই ত' তাত আপোনালোকক দেখুৱাম আজি কি স্পেচিয়েল কি কি আছে ত' তাৰ আগতে ইফালে চিনাকি কৰা দিছো নমস্কাৰ কেনেকুৱা ধন্যবাদ ত' এতিয়া অকণমান আজি যিহেতুকে আহিছোঁ আজি বিশ্বকৰ্মা পূজা উপলক্ষে ত' এতিয়া অকণমান ইমান ধুনীয়া এখন মানে ইমান ধুনীয়া এটা ছেটআপ লৈ পিনি আৰম্ভণি কৰিছে আপোনালোকে ত' ষ্টাৰ্টিং ক'ৰ পৰা দেখুৱাব এতিয়া আমাৰ ডাঙৰ চাইজত আমাৰ এইটো আপোনাৰ টুৱেণ্টি ৰুপিজ লাষ্ট যে নিজৰ ঘৰখন যদি সজাই ল'ম বুলি তেন্তে আপোনালোকে আপ টু থ্ৰী হাণ্ড্ৰেডলৈকে ত' চাওক ইমান ধুনীয়া ধুনীয়া মানে কি ক'ম আৰু দেখি কিবা এটা ভাল লাগি গৈছে এইটো আপোনাৰ টুৱেণ্টি ফাইভৰ পৰা ষ্টাৰ্টিং আছে এইটো আপোনাৰ মোটামুটি থ্ৰী হাণ্ড্ৰেডলৈকে আপোনাৰ ইয়াত আপোনাৰ আছে দহটা ডিজাইন হ'ব ঠিক আছে যেনেকে এইটো ডাঙৰ চাইজ আছে

মোটামুটি ছয় সাতটামান কালাৰ আছে ঠিক আছে আৰু এই যিটো টপটো দেখিছো এইটো টপটো এইটো আমাৰ টপ

মানে বিৰাট একদম ধুনীয়া লাগিব যদি আপোনালোকে চাই লওক ডিজাইনটো আপোনালোকে চাওক টু ফিফটি ৰুপিজত এইবিলাক মানে আপোনালোকে নিজৰ ঘৰত লৈ যাব পাৰিব হ'লচেল ৰেট হয় আপোনালোকক পুনৰ বাৰ কৈছোঁ হ'লচেল ৰেট হয় আৰু আপোনাৰ ছানফ্লাৱাৰ আচ্ছা এইটো একদম মানে ৰিয়েল লাগিছে বস্তু ওৱান নাইণ্টি ওৱান নাইণ্টি দে আচ্ছা এই বস্তুটো মানে একদম

মোৰতো বাৰু নাই মই নিলে ঘৰতে নিব লাগিব ত' তেওঁলোকেও ধুনীয়াকে এই সকলোখিনি এইবিলাক ৰ'জ দেখিছে ৰ'জৰ পৰা লৈ পিনি বহুত ভেৰাইটিজ আছে ত' আপোনালোকে গিফ্টৰ সেইটো আপোনাৰ আৰু একদম পুৰা ৰিয়েল ফিল দিছে মানে ন একদম পুৰা ধুনীয়া মানে আৰ্টিফিচিয়েল টাইপ আপুনি যদি এক্সট্ৰা কে আপুনি টপ লম বুলি ভাবে হয় এটা হল আপোনাৰ এটো টপ আছে আচ্ছা অ এটো কানে এবাৰ ভয়াই দেখাওকছোন সাউন্ড কেনেকুৱা লাগে এটো বস্তু ইয়াত ৱাও চাই লওক আপোনালোকে মানে পুৰা দাম 400 ৰুপিছ আচ্ছা এটো মেটেলিক হয় এটো পৰিলো নে ভাঙে

মানে কালাৰ ভেৰাইটি ডিজাইন আছে আপোনাৰ আপোনালোকে কথাটো সুধি লওঁ দেই ত' বহুতে আচলতে এনেকুৱাবিলাক বস্তু কিনোতে আচলতে মানে ঘৰত এনেকুৱা কিছুমান বস্তু লৈ যাওঁতে বহুত আচলতে চিন্তা কৰে যে দাম বহুত হয় বা এনেকুৱা ধৰণৰ মানে আপোনালোকৰ যিহেতু হ'লছেল আপোনালোকে আমি হ'লছেল হওক ৰিটেইল বুলি কথা নাই আমাৰ যোনে আহিব ইয়াত আপুনি ঘৰৰ ডেকৰেশ্যনৰ কাৰণেই হওক ইয়াৰ ঘৰ সজাবলৈ হওক যেনেকৈ হওক আমি ৰেটটো যিটো জেনুৱ আছে আমি সেইটো প্ৰাইজে লওঁ আমি ৰিটেইলবোৰৰ নিচিনা আপোনাৰ দহ টকা বেছিকৈ নলওঁ আপুনি আহিব আমাৰ ইয়াত আমি চাই ল'ব ট্ৰাইল মাৰি ল'ব আমাৰ ৰেট আপুনি সস্তাৱ পাব

পানীত থ'বলৈ আৰু যি আমাৰ যে বুদ্ধদেৱ আছিলে ন বুদ্ধদেৱে আচলতে এই ফুলটো আচলতে বহুত বেছি পচন্দ কৰিছিলে তো সেইটো বস্তু জানো এইটো মোৰ বিৰাট ভাল লাগে মানে এই বস্তুটো যে তো ভাল লাগিছে মানে গোটেই বস্তুখিনি দেখি পিনি আচলতে খুব ভাল লাগিছে চাওক মানে আৰু যোনবিলাক এনেকুৱা ধৰণৰ কিছুমান বস্তু দেখিলে আচলতে ফিল কৰিব নোৱাৰিব যে আপোনালোকে আৰ্টিফিচিয়েল বা এনেকুৱা ৰিয়েল নহয় নিচিনা ফিলদায় আচলতে নহ'ব আপোনালোকৰ একদম ৰিয়েলিষ্টিক ফিল এটা দিব আপোনালোকক যদি আপোনালোকে ঘৰত যদি ৰাখিম বুলি ভাবিছে বা নতুনকৈ কিবা এটা যদি বিজনেছ আৰম্ভণি কৰিম বুলি ভাবিছে যদি অকণমান সুসজ্জিত কৰিম বুলি ভাবিছে তেন্তে আপোনালোকে ধুনীয়াকৈ আহি পায় নিউ মাৰ্কেট বা ডেইলী বজাৰ একেবাৰে মাজতে আছে সকলো ডিটেইলছটো মই আপোনালোকক জনাইছোঁ তো ইয়াত আহি পিনি ধুনীয়াকৈ আপোনালোকে এই মাৰ্কেটখনত আহি পিনি সম্পূৰ্ণ হ'লছেল ৰেটত বা হ'লছেল এফৰ্ডেবল এটা জেনুৱেন ৰেটত আপোনালোকে এই গোটেই বস্তু খিনি লৈ যাব পাৰিব আপোনাৰ

ধুনীয় যদিহে আহে বাৰ বাৰ কৈছোঁ আপোনালোক ধুনীয়াকৈ আহিবও পাৰে আৰু সম্পূৰ্ণ ভেৰাইটিৰ সৈতে আপোনালোকে চাওক এই গোটেই কালেকশ্যনখিনি আপোনালোকে ঘৰৰ ঘৰৰ কাৰণে সজাবলৈ হ'লেও বা ডেক'ৰেশ্যনৰ কাৰণে আপোনাৰ বিয়াখন আপোনাৰ মানি প্লেণ্ট আচ্ছা মানি প্লেণ্ট নহয় দুশ বিছ টকাতে পাই যাব ত' গম পালে আহিব পাৰে টুৱেলভ পিছ আপোনালোকে এইবিলাক আচ্ছা এইবিলাক দেখিলেই কিন্তু সঁচাকৈ দেই মানে ক'ব নোৱাৰিব দূৰৰ পৰা দেখিলে যে মানে গমেই নাপাব যে এইটো অৰিজিনেল হয় বা মানে ডুপ্লিকেটটো আচলতে ধৰিবও নোৱাৰিব চখ হৈ যাব আপোনালোকে আৰু কোৱালিটি আপোনালোকে চাব পাৰে নিজে আহি পিনি আপোনালোকে সেইটো নিজে আহি নিজে ক'ব লাগিব যে অঁ য়েছ দুবৰ কৰ্ম জীৱনত ভিডিঅ' এটা চাই পিনি আহিছিলোঁ একদম ৰিয়েল এটা ফিল থকা বস্তু আপোনালোকক দেখুৱাই আছোঁ আচ্ছা অঁ এইবিলাকো পায় ন অঁ এইবিলাক কিমান এইটো আপোনাৰ আছে ফিফটি ফাইভ থাৰ্টি ফাইভ আছে ফিফটি ফাইভ আছে ইয়াত ডিজাইন আছে আপোনাৰ আচ্ছা এইবিলাক ডিজাইন আছে এইবিলাক বহুত ধুনীয়া লাগে দেই মানে

তো যদিহে আপোনালোকে আহে ত' সেইটো কাৰণে এড্ৰেছটো ভালদৰে বুজাই দিবলৈ আপোনালোকক একেবাৰে ডেলি বজাৰ মাজতে আহি পিনি উপস্থিত হৈছোঁ এইফালৰ পৰা যদি আপোনালোকে ৰংঘৰ ফালৰ পৰা যদি আহে মানে জেন বি এডৰ ফালৰ পৰা হয় ত' জে এন বি য়ডৰ ফালৰ পৰা যদি আহে তেন্তে একেবাৰে ডেলি বজাৰ এনেকৈ সোমাই আহিব আৰু সোমাই পিনি এইফালে ব্ৰাদাৰ্ছটোজ দেখিব আপোনালোকে এখন মাৰ্কেট এখন দোকান বহুত পুৰণা দোকান হয় সেইখন আপোনালোকে মনত ৰাখিব পাৰে আৰু এইদৰে আপোনালোকে যদি সোমাই যায় ইফালে গুচি যাব নিউ মাৰ্কেট আৰু এই নিউ মাৰ্কেটৰ এই ৰাস্তাটোতে যদি আপোনালোকে সোমাই যায় একেবাৰে সন্মুখতে মানে ৰাইট হেণ্ড ছাইডত আপোনালোকে এই দোকানখন পাই যাব তো একেবাৰে ইয়াৰ পৰা ষ্টাৰ্টিং হৈছে সেই তাললৈকে তো সকলোখিনি ষ্টক আপোনালোকে এভেইলেবল পাব যদিহে আপোনালোকে নিউ মাৰ্কেটৰ এই দোকানখনলৈকে আহে তো আৰু যদি ডিটেইলছত আপোনালোকৰ প্ৰয়োজন হয় তেন্তে স্ক্ৰীণত নম্বৰ দিয়া থাকিব সেই স্ক্ৰীণত দিয়া নম্বৰটোত আপোনালোকে কণ্টেক্ট কৰি ধুনীয়াকৈ ইয়ালৈকে আহি এই সকলোখিনি ষ্টক আপোনালোকে এভেইলেবল পাব আৰু খুব ধুনীয়া ৰেটত খুব এটা ঘূৰিব নালাগে এইটো আমি কাষ্টমাৰ ঘূৰি যাব নিদিয়ে কাষ্টমাৰ আমাৰ কাৰণে ভগৱান হয় হয় আমি সদায় আমি আদৰিব বিচাৰো ভালদৰে ধুনীয়া ৰেটটো দিব পাৰো মৰম চেনেহ সদায় থাকক আমি সেইটোৱে কামনা কৰো আৰু তাৰ লগতে আৰু এখন দোকান এখন আছে ত' এইটো জাষ্ট মই এনে আপোনালোকক দেখুৱাই দিছো যদি আপোনালোকে এওঁলোকৰ দাদাহঁতে মই আপোনালোকক দেখুৱাই দিছো লাকী বেগ হাউচ ত' ইয়াতো বেগো আচলতে ইয়াত মানে ভেৰাইটি ষ্টকত আপোনালোকে বেগো পাই যাব দেখিছে স্কুলৰ বেগৰ পৰা লৈ পিনি সকলোখিনি ট্ৰলিৰ পৰা লৈ সকলো লেডিজৰ সকলো বেগ আচলতে এভেইলেবল ইয়াত আছে ত' যদিহে আপোনালোকে বিচাৰে তেন্তে আপোনালোকে আহি পিনি যদিহে বিচাৰিছে এই ষ্টক খিনি আপোনালোকে ধুনীয়াকে আহক বাহিৰৰ পৰাই গৈ পিনি ভিডিঅ'টো সামনিম আৰু ইফালে আছে গৌতম দা মতাৰ কাৰণে ধন্যবাদ ইমান ধুনীয়া ষ্টক দেখুৱাব পাৰিছো ন আজি ৰাইজক হয় পূজা বতৰ এতিয়া চবৰ ঘৰ ধুনীয়া হব লাগিব ন হয়তো যদিহে বিচাৰিছে পুনৰবাৰ কৈছো আহক আপোনালোকে আৰু যদি দুৰ্গা পূজাৰ বতৰ আহি আছে এওঁলোকৰ ষ্টক শেষ কৰি দিয়ক একেবাৰে যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব নাপাৰিব যিমান পাৰে শ্বেয়াৰ কৰক একদম ঘৰখন সকলোৱে ধৰি লওক জয়ে কম জানেই ন